চাওক গাইজ, এইটো হ'ল আমাৰ মন্দিৰ। চাওক গাইজ, কিমান প্ৰকাণ্ড ৰাৱণ হয় এইটো। তো গাইজ গুড মৰ্ণিং। আৰু আজি আমি আমাৰ ফেমিলিৰ লগত ঘৰত উঠাবলৈ নদীত যাম। আপোনালোকৰ দুৰ্গা পূজাবোৰ শেষ হ'ল নে নাই কমেণ্ট কৰি ক'ব। আজি আমাৰ লাষ্ট ডে, দশমীৰ কাৰণে আমি ঘট স্থাপিত কৰিব যাম আজি। এতিয়া ব্লগটো চাই কেনে পাই কমেণ্ট কৰিব। চাওক গাইজ, এইটো হ'ল আমাৰ মন্দিৰ আৰু এইটো হ'ল ঘট। আজি আমি আমাৰ ওচৰৰে এটা মন্দিৰত উঠাবলৈ লৈ যাম। আজি গাইজ মানে কেইদিনমান আগতে আমাৰ দুটামান চৰাই আনিছে, সিহঁতকো হেল্ল' কৰি দিয়ক গাইজ। এইকেইটা গাইজ লালু হেল্ল' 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 গাইজ, এয়া মাহঁতে ঘট আনি আছে। গাইজ, আমি গাড়ীত উঠিছোঁ আৰু যাই আছোঁ। তেতিয়াহ'লে আমি যাই পোৱালে আপুনি টাইম লেপছখিনি এনজয় কৰিব পাৰে। গাইজ, আমি নদী পাই গ'লোঁ। এইটো চাওক গাইজ, এইটো নদী। আৰু গাইজ এইটো চাওক গাইজ, কিমান প্ৰকাণ্ড ৰাৱণ হয় এইটো। চাওক গাইজ, আৰু এইটো হ'ল নদী। ঘট উঠাবলৈ যাই আছোঁ আমি এতিয়া। বুঝো আইনি বুঝো
এতিয়া আমাৰ ঘৰটোৱা হৈ গৈছে এতিয়াতো আমি যাই আছো ঘৰলে এয়া চাওক গাইস মানুহবিলাকে মাছ মাৰি আছে এখন জাল আৰু চাওক মন্দিৰ গাইস আমাৰ ওচৰতে ইয়াতে এখন দুৰ্গা পূজা হৈ আছে এইটো গাইস খুৰীও ব্লগিং কৰি আছে নিজৰ চেনেলটো আপুনি যদি চিনি নাপায় এইটো সাবস্ক্ৰাইব কৰিব কাজল ব্লগছ গাইজ আমি এতিয়া ঘৰত যাব ওলাইছো আপোনালোকক ঘৰত যাই পাম আমি আহি গলো ঘৰ আৰু গাইজ ভিডিঅ'টো এখিনিতে এণ্ড কৰো আপোনালোকে নতুনকৈ আহিছে যদি চেনেলটো সাবস্ক্ৰাইব কৰি দিব বেলেগক শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি দিব জিঅ'লে কৰিব গাইজ আৰু বাই বাই